নমস্কাৰ মই হিৰণ্যমত শইকীয়া আৰএনআৰ আইএছ একাডেমীলৈ আপোনালোকক স্বাগতম আজি আমি বাতৰি বিশ্লেষণ কৰিম 2 জানুৱাৰী 2025 আৰু বাতৰি আৰম্ভ কৰাৰ আগত এটা কথা কওঁ বাতৰি বিশ্লেষণ যে আমাৰ যিখিনি নোটছ আছে সেইখিনি আপোনালোকে আমাৰ কমেন্টছ সেকশনত পাব আৰু এই এনালাইসিছৰ বেসিছত 5টা এমসিকিউ কোৱেশ্চন মই ফেসবুক পেজত আমাৰ আপলোড কৰোঁ সো সেই questions খিনি আপোনালোকে অ্যাটেম্প নকৰিলে আপোনালোকৰ নলেজ আধৰুৱা হৈ থাকিব সো হেখিনিলে 100% অ্যাটেম্প কৰিব হেখিনি আজি প্ৰথম নিউজটো হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ ইকনমি অসমৰ ল এণ্ড অৰ্ডাৰ সিচুৱেচন আৰু অসমৰ ডেভেলপমেন্ট ৰিলেটেড এটা অ্যাসেসমেন্ট দিছে সো তাতে এটা ইন্টাৰেষ্টিং কথা কৈছে যে অসমৰ ইকনমি by 2028 it is supposed to be 10 lakh crore মানে ট্ৰিলিয়ন হয় না সো 12টা শূন্য থাকিব দহৰ পিছত সো এটা কথা হল কি অসমৰ ইকনমিত rupees 10 ট্ৰিলিয়ন হ'বলে হলে এটা তাতে এটা মন কৰিবলৈ কথা কি ইন্ডিয়াৰ এতিয়া আমাৰ কিমান হয় ইন্ডিয়াৰ এতিয়া around 300 ট্ৰিলিয়ন হয় 300 ট্ৰিলিয়ন হয় বা 300 লাখ crore rupees termsত আৰু সেকেন্ড কথা আটাইতকৈ ইম্পৰ্টেন্ট কথা যেতিয়া কোনোবা পলিটিশিয়ানে বা গভৰ্নমেন্ট প্লেটফৰ্মত জেনেৰেলি কি হয় নমিনেল জিডিপি টোৰ কথা কয় নমিনেল কাৰণ এটোৰ ফিগাৰটো ডাঙৰ থাকে সো নমিনেল জিডিপি ইজ মোৰ ৰেলেভেন্ট ফৰ देम বাট আমাৰ কাৰণে এটা কথা এজ এ মানে ষ্টুডেন্ট অফ ইকনমি আমি ডিফাৰেন্সটো বুজি পাব লাগে নমিনেল জিডিপিত ইনফ্লেশন এড হৈ আছে ইনফ্লেশন এড হৈ থাকিলে কি হয় বস্তু মানে প্ৰাইস ইজ ইনফ্লেটেড মানে বস্তুটোৰ যদি অকল দামহে বাঢ়িছে প্ৰডাকশন বাঢ়া নাই তেতিয়া হলেতো নেচাৰেলি জিডিপি বেছি দেখাব বা জিএসডিপি বেছি দেখাব সো হেতুলৈ আমি কেয়াৰফুল থাকিব লাগে নেক্সট যেটো কথা কৈছে অন দা ডিসেন্ডিং অৰ্ডাৰ অফ ষ্টেটস ৰেভিনিউজ একচুয়ালি সিএমএ কৈছে যে देयर इज अ ৰেভিনিউ গ্ৰোথ ৰেভিনিউ 7% গ্ৰো কৰিছে আৰু হেতুৰ এটা মই ডিসেন্ডিং অৰ্ডাৰ এটা দিছো আমাৰ ফৰ ইওৰ নলেজ লাষ্ট বাজেটৰ পৰা এবাৰ বাজেটটো এখিনি ডিটেইলছ আপোনালোকে পাব আটাইতকে হাইয়েষ্ট কালেকশন হয় ষ্টেটৰ ওন ৰেভিনিউৰ ক্ষেত্ৰত ষ্টেট জিএসটি পৰা হয় তাতকে একদম আধা হয় সেল ট্যাক্স বা ভ্যাট বুলি যেটো কয় তাৰ পিছত ষ্টেট এক্সাইজ তাৰ পৰা ট্যাক্সেছ অন ভেহিকল এটসেট্ৰা এটসেট্ৰা আৰু সিমিলাৰলি আমাৰ মানে এজ এ হোল ষ্টেটৰ যেটো মানে ৰিসিটস টোটাল ৰিসিটসৰ ভিতৰত আটাইতকে বেছি এমাউন্ট পাই আমি মানে গ্ৰান্টস ইন এইডৰ পৰা পাওঁ সেন্টাৰৰ পৰা সেকেন্ডলি ইট ইজ আমাৰ সেন্ট্ৰেল ট্যাক্সৰ যেটো ফাইনান্স কমিশনৰ ফৰ্মুলাৰ বেসিছত যেটো শেয়াৰ পাওঁ সেন্ট্ৰেল ট্যাক্সৰ হেতু আমাৰ সেকেন্ড কম্পোনেন্ট হয় বা সেকেন্ড এলিমেন্ট ইন দা ডিসেন্ডিং অৰ্ডাৰ আৰু থাৰ্ড ইজ আমাৰ ওন ট্যাক্সেস গুটেকিটা প্ৰপৰশন অলমোস্ট ইকুৱেল তিনটাৰে আৰু লাষ্টত ষ্টেটস ওন নন ট্যাক্স কিছুমানো আছে নন ট্যাক্স ৰেভিনিউ ধৰক ষ্টেটৰ কৰ্পোৰেচনছ পজিবল ইনকাম হয় সো এই ডিটেইলছ জনা দৰকাৰী হয় যে আমাৰ ৰেভিনিউনো কোনবিলাক জেগাৰ পৰা আহে কোনবিলাক ট্যাক্সৰ পৰা আহে আদাৰৱাইজ ফাইনান্সিয়েল পিকচাৰটো প্ৰপাৰলি ক্লিয়াৰ নহয় নেক্সট তেওঁ কৈছে আমাৰ ক্ৰাইম ৰেটৰ কথা ক্ৰাইম পাৰ লাখ পপুলেশন এটো 2021 ত 379 আছিল এতিয়া 139 হৈছে সো এটা ভাল খবৰ আৰু লগতে কনভিকশন ৰেটও মানে বাঢ়িছে সো দুইটাই কি দেখায় যে আমাৰ ল এণ্ড অৰ্ডাৰ সিচুৱেচন ইমপ্ৰুভ হৈছে পুলিচৰ ইনভেষ্টিগেশন বেটাৰ হৈছে কাৰণ কনভিকশন ৰেট বাঢ়া মানে কি কনভিকশন ৰেট বাঢ়িছে মানে হৈছে যে প্ৰপাৰ ইনভেষ্টিগেশন হৈছে তেতিয়াহে কোৰ্টে কনভিক কৰিব পাৰে কাবাক সো ইট ইজ এ acknowledgement of the hard work that our police force has done so it's a good thing as well as the whole criminal justice system তাৰ পিছত কিছুমান আমাৰ ডেভেলপমেন্টাল এচিভমেন্টস কিছুমান যেনেকৈ টাটা সেমিকন্ডাক্টৰ প্লান্ট কোট হৈ আছে আপোনালোকে জানে জাগিৰোডত তাৰ পিছত চৰাইদেউ মৈদামৰ যেটো এতিয়া আমি ওয়াৰ্ল্ড হেৰিটেজ সাইট হিচাপে ৰেকগনাইজ হৈছে তাৰ পৰা অসমীয়া ল্যাঙ্গুৱেজৰ এজ এ ক্লাসিক্যাল ল্যাঙ্গুৱেজ তাৰ উপৰিও যোৱা বছৰ আমাৰ যেনেকৈ এই যিবিলাক প্ৰমিনেন্ট ওয়েলফেয়াৰ স্কিমছ লাইক অৰুণোদয় বসুন্ধৰা তাৰ পিছত লাষ্টত নিযুত মইনা বুলি মানে গাৰ্ল ষ্টুডেন্টছৰ কাৰণে বেসিক্যালি জেন্ডাৰ ইকুৱেলিটি জেন্ডাৰ এম্পাৱাৰমেন্টৰ কাৰণে আৰু লগতে এডুকেশ্যন ইকুৱেলিটিৰ ক্ষেত্ৰতো এইবিলাকে ৰোল প্লে কৰিব সো এটো এটা ভাল খবৰ সিএমৰ ভাষণত আমি পালো এটো কথা কিন্তু নেক্সট খবৰটো ইমান ভাল নহয় এটো হৈছে কি এটা অ্যাসেসমেন্ট কৰিছে বেসড অন ডাটা provided in government website মানে Ministry of Educationৰ website আছে এটা পৰ্টেল এটা আছে UDISC plus বুলি পেলাই তাতে গোটেই ডাটাবেস হয় স্কুলছ বিলাকৰ সো হেতৰ বেসিছত
দেখা গৈছে যে স্কুল কমপ্লিশ্যন আৰু স্কুল ড্ৰপ আউট ৰেট চেক কৰা হৈছে অল ইণ্ডিয়া লেভেলত ইট ইজ ইম্প্ৰুভিং বাট স্পেচিয়েলি ফৰ আছাম এণ্ড ষ্টেটছ লাইক বিহাৰ অসমো একদম তলত পৰে চ' কম্পেয়াৰ্ড টু ষ্টেটছ লাইক কেৰেলা বা পাঞ্জাব আমাৰ পাৰফৰ্মেঞ্চ বহুতে বেয়া ইনফেক্ট 2019ত অসমত আপাৰ ছেকেণ্ডেৰী মানে কি ক্লাছ 6ৰ পৰা ক্লাছ 8 আৰু ছেকেণ্ডেৰী মানে হৈছে ক্লাছ 19 চ' দুইটা ক্ষেত্ৰতে আমাৰ পাৰফৰ্মেঞ্চ কমিছে গাৰ্লছ আৰু বইজ দুইটা জেণ্ডাৰত এতিয়া 2019ত আমাৰ 93.4 আছিলে এই ডাটাটো মই নোটছত দিছোঁ পাই যাব এতিয়া এইটো 2024লৈ এইটো 82.6 হৈছে ফৰ বইজ এতিয়া এইটো এটা ইণ্ডিকেটিভ ফিগাৰ হয় বাকীখিনি ফিগাৰ আপোনালোকে নোটছৰ পৰা ল'ব সামাৰাইজ কৰিবলৈ ক'লে কথাটো এইটো যে ড্ৰপ আউট ৰেট অসমত বাঢ়িছে এইটো যোৱাকালি এছ বি দেউৰা কলেজত আমাৰ এডুকেশ্যন মিনিষ্টাৰ ৰণোজ পেগুৰুৱেও কৈছে এইটো কথা আৰু তাতকৈও ইণ্টাৰেষ্টিং কথা মানে গাৰ্লছ আৰ ডুইং বেটাৰ মানে বইজ ড্ৰপ আউট ৰেট ইজ ৱৰ্ছ দেন গাৰ্লছ অ'কে চ' ডেট ইজ এ ইম্পৰ্টেণ্ট পইণ্ট পৰীক্ষাত ইউজ কৰিব লাগিব নেক্সট যিটো আপোনালোক মানে নিউ অৰ্লিয়েন্সত কালি ডেডলি টেৰৰিষ্ট এটেক হ'ল চ' এইটো এটা লোন উল্ফ এটেক এতিয়া লোন উল্ফ এটেক মানে কি যেতিয়া এজন মানুহে কোনো অৰ্গেনাইজ নেটৱৰ্কত একটো মানে এক্সিকিউট নকৰে তেওঁ নিজে ছেল্ফ ৰেডিকেলাইজড এণ্ড ছেল্ফ ক্ৰিয়েটেড এটেক এটা বিকজ তেওঁৰ গাড়ীত এই মানুহটোৰ গাড়ীত বম চম পাইছিলে আৰু সেইবিলাক বম মানে ছফিষ্টিকেটেড বম নহয় হোমমেড বমেই চ' এইটোৱে মানে আমাৰ চাইবাৰ স্পেচ এজ এ ৰেডিকেলাইজেশ্যন প্লেটফৰ্ম এইবিলাক বা ছেল্ফ মোড অফ ৰেডিকেলাইজেশ্যন বা এটা ডিপাৰ লেভেলত এটা যিটো ক্ৰাইচিছ অফ কনচাইন্স মানুহৰ হৈ আছে ডেভেলপড কাণ্ট্ৰিবিলাকতো সেইটো ইণ্ডিকেট কৰে নট অনলি মানে যিটো এটা হাইলি অভিয়াছলি এই মানুহটোতো যথেষ্ট মানে ৰেডিকেলাইজড এণ্ড ব্ৰেইন ৱাছড হ'ব লাগিব সেনেকুৱা এটা এক্ট কৰিবলৈ হ'লে বাট এট দ্য ছেইম টাইম ইট অলছ' শ্ব'জ এ ক্ৰাইচিছ অফ এথিক্স আমাৰ এথিক্স পইণ্ট অফ ভিউৰ পৰা এইটো ইম্পৰ্টেণ্ট হয় ক্ৰাইচিছ অফ লেক অফ ইম'চনেল ইণ্টেলিজেঞ্চ চ' সেইবিলাকতো আমি এইটো বস্তু এক্সাম্পল হিচাপে ইউজ কৰিব পাৰোঁ চ' লেটছ চি আৰু কি ইভলভ হয় এই ইনভেষ্টিগেশ্যনত বাট ইয়া ইটছ এ ছেড ইনচিডেণ্ট নেক্সট ডিফেন্সৰ ক্ষেত্ৰত এটা নিউজ আহিছে ইম্পৰ্টেণ্ট 9 পইণ্ট ৰিফৰ্মছৰ কথা কৈছে ডিফেন্স মিনিষ্টাৰে ৰাজনাথ সিঙে 9 পইণ্ট ৰিফৰ্মছ চ' ব্ৰড ৰিফৰ্মছ কিছুমান কৈছে তাৰে একদম প্ৰথম আৰু আটাইতকৈ ইম্পৰ্টেণ্টটো হৈছে ইণ্টিগ্ৰেটেড থিয়েটাৰ কমাণ্ড ইণ্টিগ্ৰেটেড থিয়েটাৰ কমাণ্ড মানে কি বেচিকেলি আমাৰ তিনিওটা ফ'ৰ্চৰ এটা চিনাৰ্জি ক্ৰিয়েট কৰে তিনিওটা ফ'ৰ্চ মানে আৰ্মি নেভি এয়াৰফ'ৰ্চ চ' এতিয়া আমাৰ মানে চাইনাৰ তেনেকৈ থিয়েটাৰ কমাণ্ড আছে এতিয়া যুদ্ধ হৈ গ'লে আমাৰ প্ৰব্লেমটো কি হয় মবিলাইজেশ্যনৰ ক্ষেত্ৰত প্ৰব্লেম হয় আমি সৈন্য আৰু ইকুইপমেণ্টছ প্ৰপাৰ টাইমত মবিলাইজে নহয় এয়াৰফ'ৰ্চ য'ত লাগে হয়তো এয়াৰফ'ৰ্চৰ বেছ ক'ৰবাত আছে আৰ্মিৰ বেছ ক'ৰবাত আছে এনেকুৱা ক্ষেত্ৰত থিয়েটাৰ কমাণ্ড থকাটো বহুতেই দৰকাৰী ইমান আমাৰ দুটা মানে ৱাৰ মংগাৰিং কাণ্ট্ৰি আমাৰ কাষত আছে হয় নাই চাইনা এণ্ড পাকিস্তান চ' এনেকুৱা ক্ষেত্ৰত এইটো ইম্পৰ্টেণ্ট হয় আৰু মন কৰিবলগীয়া কথা এইটো যে যথেষ্ট টাইম আগৰ পৰাই এইটো চলি আছে আমাৰ যে CDS যিটো পষ্ট ক্ৰিয়েট হৈছিল তাৰ এটা উদ্দেশ্য এইটো আছিল যে থিয়েটাৰাইজেশ্যন অফ ইণ্ডিয়ান ডিফেন্স ফ'ৰ্চেছ সেইটো এটা ইম্পৰ্টেণ্ট এলিমেণ্ট আছিল তাৰ লগতে এতিয়া আমাৰ কি হয় ছেপাৰেট কমাণ্ডছ আছে বাট ষ্টিল আপোনালোকৰ নলেজৰ কাৰণে কৈ থওঁ দুটা ক্ষেত্ৰত আমাৰ জইণ্ট কমাণ্ড দেখা পাওঁ এটাটো হৈছে আন্দামান এণ্ড নিকোবাৰত আছে জইণ্ট কমাণ্ড আৰু এটা জেগাত আছে কি জানে ষ্ট্ৰেটেজিক ফ'ৰ্চেছ কমাণ্ড ষ্ট্ৰেটেজিক ফ'ৰ্চেছ কমাণ্ড কি হয় আমাৰ যিটো নিউক্লিয়াৰ আৰ্চেনেল আছে এইটো আল্টিমেটলি নিউক্লিয়াৰ কমাণ্ড অথৰিটিয়ে ডিটাৰমাইন কৰে মানে পলিটিকেল অথৰিটিয়ে প্ৰাইম মিনিষ্টাৰ এটা হেড বাট এক্সিকিউশ্যন বা অপাৰেশ্যনেলাইজেশ্যন ইজ দ্য ৰেছপনচিবিলিটি অফ দ্য SFC ষ্ট্ৰেটেজিক ফ'ৰ্চেছ কমাণ্ড চ' সেইটো এটা জইণ্ট কমাণ্ড হয় ঠিক আছে চ' এই ইয়াৰ বাহিৰে ৰিফৰ্মছৰ ক্ষেত্ৰত চাইবাৰ স্পেচৰ ক্ষেত্ৰত মানে ইণ্টিগ্ৰেট ড'জ ইন ডিফেন্স টেকটিক্স এণ্ড ডিফেন্স ডমেইন তাৰপিছত ইণ্টাৰ ছাৰ্ভিচেছ কৰ্পৰেশ্যন একুইজিশ্যন ডিফেন্স একুইজিশ্যন এইটো এটা বিৰাট ডিবেটেবল টপিক আমি চেষ্টা কৰোঁ ইণ্ডিজিনাইজ একুইজিশ্যনৰ কথা এতিয়া আপোনালোকে আৰু এটা নিউজত পাব নেভিয়ে 3খন বেটেলশ্বিপছ একুৱায়াৰ কৰিছে চ' বহুত টাইম লাগে কৰাপশ্যনো হয় বফৰ্চৰ কথা আপোনালোকে শুনিছে ৰাফাইলৰ ক্ষেত্ৰতো আপোনালোকে নিউজত পাইছিল চ' একুইজিশ্যন ইজ এ ভেৰি চেঞ্চিটিভ টপিক চ' ডিফেন্স ফ'ৰ্চে কৈছে বা ডিফেন্স মিনিষ্টাৰে কৈছে যে একুইজিশ্যন শুড বি চিম্পল এণ্ড টাইম চেঞ্চিটিভ চ' that is why it is very important so সেইটো one of the points of agenda of reforms তাৰপিছত ইণ্ডিজিনাছ কেপাবিলিটিৰ কথা কৈছে এক্সপৰ্ট কৰিব পৰা কেপাবিলিটিৰ কথা কৈছে আৰু লাষ্ট বাট নট দ্য লিষ্ট মানে কৈছে যে ৱেলফেয়াৰৰ ক্ষেত্ৰতো ভেটাৰেন্সৰ ক্ষেত্ৰত কৈছে আৰু মানে আমি নিজৰ কেপাবিলিটি ইণ্ডিজিনাছ কেপাবিলিটি বিল্ড কৰিব লাগিব
to create world class defense equipments. At the same time আমি এনেকুৱা নহয় যে আমি অকল আমাৰ নিজৰটোৱে হেৰি কৰি থাকিম ইউজ কৰিম এনেকুৱা টাইপ ৰিজিডিটিও নাৰাখোঁ বিকজ আমি যিবিলাক যদি বাহিৰৰ বেষ্ট প্ৰেক্টিচেছ আছে এতিয়া ইজৰাইল ফ্ৰান্স এইবিলাক কাণ্ট্ৰিৰ লগত আমাৰ বিৰাট ভাল ডিফেন্স পাৰ্টনাৰশ্বিপ আছে ইউএছএৰ লগতো বহুত ভাল ডিফেন্স পাৰ্টনাৰশ্বিপ আছে আমি বেকা কমকাছা এইবিলাক চাইন কৰিছোঁ চ' এই প্ৰিন্সিপলটো কণ্টিনিউ হৈ থাকিব এই নতুন ৰিফৰ্মছত চ' অল দিছ থিংছ আৰ কভাৰ্ড ইন দিছ আইডিয়া দেন দ্য নেক্সট নিউজ ইজ দ্য গ্লোব ৱাৰ্ম আজিকালিতো গ্ল'বেল ৱাৰ্মিঙৰ কথা নকওঁ গ্লোব ৱাৰ্মডৰ কথাই কওঁ মানে গ্লোব ৱাৰ্ম হৈ গ'ল আৰু এইটো নিউজ একো নতুন নিউজ নহয় যোৱা বছৰো আপোনালোকে জানুৱাৰী মাহত এইটোৱে পাইছিল যে 2023 ৱাজ দ্য হটেষ্ট ইয়েৰ অলদো এইটো ডাটা মতে 2016 আটাইতকৈ ইয়াৰ আগতে 16 হটেষ্ট আছিল বাট এতিয়াৰ পৰাতো most likely every succeeding year will continue to be the warmest in the measured time আৰু ইয়াতে মই এটা কথা কওঁ এইটো এটা ইম্পৰ্টেণ্ট কথা যে এভৰিডে এভাৰেজ টেম্পাৰেচাৰ আমাৰ বাঢ়িছে অভাৰ অল ইণ্ডিয়াত আৰু 1.5 ডিগ্ৰীৰ কথা কৈ থাকোঁ যে আমি ক্লাইমেট চেঞ্জ পেৰিছ কনফাৰেন্সৰ 1.5 ডিগ্ৰী এবাৰ আমাৰ এক্সিড হ'ল এভাৰেজ লেভেলত আৰু মানে জুলাই মাহততো পূৰা এক্সিডেড হৈছে ৱৰ্ল্ড অভাৰ চ' আমি এতিয়া মানে 1.5 ডিগ্ৰীৰ আগত ৰখাব লাগিব সেইটো ফেজ পাৰ হ'লোঁ ডেট মানে আমি এতিয়া বহুতৰ মতেতো বহুত এক্সপাৰ্টৰ মতে আমি এতিয়া মানে পইণ্ট অফ ন' ৰিটাৰ্ণৰ একদম ক্ল'জত মেবি আমি পালোৱেই পইণ্ট অফ ন' ৰিটাৰ্ণ চ' বিকজ ক্লাইমেট ক্ৰাইচিছটো একদম শ্ল' মুভিং এণ্ড মানে আইচলেটেড হৈ থাকে আজি এতিয়া অসমত ঠাণ্ডা হৈছে কিন্তু একৰ্ডিং টু এক্সপাৰ্টছ দিছ জানুৱাৰী ইজ দ্য ৱাৰ্মেষ্ট জানুৱাৰী মানে ইজ গোইং টু বি দ্য ৱাৰ্মেষ্ট জানুৱাৰী এভাৰ চ' সেনেকুৱা কথা কিছুমান থাকে আৰু এটা কথা ইয়াতে মই আপোনালোকৰ ইনফৰ্মেশ্যনৰ কাৰণে কৈ থওঁ যে এই কৈ থাকে যে 1.5 ডিগ্ৰী বিফ'ৰ প্ৰি ইণ্ডাষ্ট্ৰিয়েল লেভেলনো কি বেচিকেলি 1850 পৰা 1900ৰ সময়টোৰ কম্পেৰিজনত থাকে এতিয়া তাতকৈ আগৰ কিয় মেজাৰ নকৰে কাৰণ তাৰ আগৰ ডাটা নাছিল চ' যেতিয়াৰ পৰা মেজাৰেবল ডাটা আছে তেতিয়াৰ পৰা কম্পেয়াৰ কৰে এতিয়া এই ষ্টাডিটোত এইটো IMDৰ ষ্টাডি হয় ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ তেওঁলোকে 1901ৰ লগত কম্পেয়াৰ কৰিছে চ' 1901ৰ ডাটাৰ পৰা মানে কাইণ্ড অফ প্ৰি ইণ্ডাষ্ট্ৰিয়েল লেভেলৰ সময়ৰ ডাটাৰ পৰাই আমি এইটো ইনফৰ্মেশ্যন পাইছোঁ নেক্সট ইণ্ডিয়া আৰু পাকিস্তানৰ মাজততো একো কথা বতৰাটো নহয় জেনেৰেলি আজিকালিতো ইটছ এ কাইণ্ড অফ ভেৰি ইটছ মানে কেনেকুৱা পৰিস্থিতিটো একদম হেং হৈ থকা নিচিনা হৈ আছে নাথিং ইজ মুভিং Kashmir issue, cross-border terrorism, all these things are putting the relation in cold storage. এতিয়া তথাপি কিছুমান ডেভেলপমেণ্ট হয় জানুৱাৰী 1 তাৰিখৰ জুলাই 1 তাৰিখে আমি কি কৰোঁ আমাৰ যিখিনি নিউক্লিয়াৰ আৰ্চেনেল আছে মানে আটাইতকৈ চেঞ্চিটিভ আমাৰ এটমিক ষ্টেচনছ ক'ত আছে সেইখিনি ইনষ্টলেশ্যনছ আমি শ্বেয়াৰ কৰোঁ যাতে দুইখন যিহেতু নিউক্লিয়াৰ পাৱাৰ এটলিষ্ট বম চম ফুটাফুটি হ'লে যাতে নিউক্লিয়াৰ ৱেপন এটা এটমিক ষ্টেচন তাত মাৰি নিদিয়ে চ' এই ডাটাখিনি শ্বেয়াৰ হয় আৰু তাৰ লগতে এটা ইনফৰ্মেশ্যন কি হয় মানে এইটো আমি পাই থাকোঁ জানুৱাৰী মাহতো জুলাই মাহতো যে ফিচাৰমেন হওক বা কোনোবা ইণ্ডিয়ান চিভিলিয়ানছ তাতে পাকিস্তানৰ জেলত আছে বা পাকিস্তানৰ কোনোবা চিভিলিয়ান বা ফিচাৰমেনবিলাক কি হয় মাছ মাৰি তেওঁলোকে মেৰিটাইম বাউণ্ডেৰী গম নাপায় গুজৰাটৰ কোষ্টৰ পৰা এনেকৈ গৈ পেছাৱাৰ কৰাচী পাই থাকে কৰাচীৰ কোষ্টৰ ওচৰ পাজৰ বা মানে ইণ্টাৰনেশ্যনেল ৱাটাৰৰ পৰা কেতিয়া নেশ্যনেল বাউণ্ডেৰী বা টেৰিটৰিয়েল ৱাটাৰ পাই গম নাপায় তো তেতিয়া ধৰি লয় সিহঁতৰ নেভিয়ে বা আমাৰ আৰু কোষ্ট গাৰ্ডে ধৰি লয় নেভিয়ে ধৰি লয় এণ্ড দে লেংগুৱেজ ইন জেইল ফৰ লট অফ টাইম এতিয়া কেতিয়াবা হিউমেনিটেৰিয়ান ক্ষেত্ৰত মানে এই প্ৰিজনাৰ্ছবিলাক ৰিলিজ কৰে আপোনালোকে এই চিনেমাখনত সলমান খানৰ চিনেমাখনতো সেইটো বস্তু দেখিছিল চাগে যদি চাইছিলে কি আছিলে চিনেমাখনৰ নামটো আপোনালোকে কমেণ্ট ছেকশ্যনত দিব মোৰ মনত পৰা নাই নেক্সট নিউ বেটেলশ্বিপছ ইণ্ডিয়ান নেভিৰ মই এইমাত্ৰ কৈছোঁৱে যে ডমেষ্টিকেলি বিল্ড ইণ্ডিজিনাছলি বিল্ড মাছগাঁও ডক্স ক'ত আছে বম্বেৰ ওচৰতে এটা আইলেণ্ড হয় চ' তাতে এখন গাইডেড মিছাইল ডেষ্ট্ৰয়াৰ চুৰট বুলি নীলগিৰি ষ্টেল্থ ফ্ৰিগেট এখন মানে কাইণ্ড অফ মানে কভাৰ্ট ইটছ এ কভাৰ্ট ৱাৰশ্বিপ ডিটেক্ট কৰিব নোৱাৰাকৈ আৰু এখন ছাবমেৰিন ফক্সিৰ চ' হয়তো মেপছ অফ ফলোইঙত আহি যাব পাৰে প্ৰিলিমছত নেক্সট CCEA কি হয় কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ্ছ চ' এইটো আটাইতকৈ হায়েষ্ট ইকনমিক ডিচিজন মেকিং কমিটি হয় হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ মনত ৰাখিব এইটো বহুতো প্ৰিলিমছত সুধি দিব পাৰে ফাইনেন্স মিনিষ্টাৰ নে প্ৰাইম মিনিষ্টাৰ কনফিউজন নহ'ব কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ্ছ ইজ হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ এতিয়া তাতে 3টা ডিচিশ্যন হ'ল বেচিকেলি 2টা ডিচিশ্যন আমাৰ 2টা ইম্পৰ্টেণ্ট ক্ৰপ ইঞ্চুৰেঞ্চ স্কিম যি 2টা আছে মই জাষ্ট সেইকেইটা ফেমিলিয়াৰ বা আপোনাক আকৌ ৰিভাইজ কৰাবলৈ এইটো নিউজ আনিলোঁ যিটো প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আৰু যিটো ৱেডাৰ বেছড ক্ৰপ ইঞ্চুৰেঞ্চ স্কিম আছে সেই 2টা আকৌ মানে কণ্টিনিউ হৈছে মানে এইবিলাক কি হয় মানে ছানছেট ক্লজ থকা স্কিম হয় মানে এটা টাইমলৈকেহে থাকে এনেকুৱা নহয় যে ইনডিফিনিটলি চলি থাকিব চ' আকৌ ৰিনিউ কৰি থাকে
তাৰপিছত তাৰ লগতে এটা যেটো ডিএপি ফাৰ্টিলাইজাৰৰ ক্ষেত্ৰত একচুয়ালি কি হয় নিউট্ৰিয়েন্ট বেস সাবসিডি স্কিমৰ আন্ডাৰত আজিকালি ফাৰ্টিলাইজাৰ বিলাক আমি নন ইউৰিয়া ফাৰ্টিলাইজাৰক আমি এনবিএস স্কিমৰ আন্ডাৰত সাবসিডাইজ কৰো গভৰ্নমেন্ট অফ ইণ্ডিয়া হেতুৰ উপৰিও এতিয়া গভৰ্নমেন্টে আৰু অলপ সাবসিডি দিছে ডিএপিৰ ক্ষেত্ৰত বিকজ দাম বহুত বাঢ়ি গৈছিলে সো সেই বস্তুটো কন্টিনিউ হৈছে সো দোজ আৰ দা টু ডেভেলপমেন্টস ইন ইকনমিক ফ্ৰন্ট তাৰপিছত আৰু এটা নিউজ আহিছে এটো মাজতে এটা টুইটাৰ মানে সোশ্যাল মিডিয়াত ডিবেটে হৈছিলে এটোৰ ওপৰত যে এই জেপটো ব্লিংকিট এই টাইপৰ আজিকালি কুইক কমাৰ্চ যিবিলাক ৱেবসাইট আছে কুইক কমাৰ্চ মানে কি যিবিলাকত অবভিয়াসলি গিগ ওয়াৰ্কাৰ বা প্ল্যাটফৰ্ম ওয়াৰ্কাৰে কাম কৰে আৰু তেওঁলোকে মানে কুইক ডেলিভাৰীত ফোকাস কৰে তেওঁলোকে মানে ই কমাৰ্চ যিবিলাক আমাৰ ধৰক ট্ৰেডিশনাল এমাজন ফ্লিপকাৰ্ট তাতটো তোৰ কুইক ডেলিভাৰীটো ইমান প্ৰায়োৰিটি নহয় কাৰণ তেওঁলোকে সাৰ্ভিস গুটে মানে ইণ্ডিয়াতে দিয়ে কিন্তু এই ব্লিংকিট বা এইবিলাক মানে ডাঙৰ মেট্ৰ সিটি বিলাকত বেছি পপুলাৰ হয় তেওঁলোকৰ সাৰ্ভিসটো এটো যে মানে একদম কুইকলি ডেলিভাৰী কৰিব এতিয়া হেতু নো ডাউট এটা এমপ্লয়মেন্ট অপৰচুনিটি হৈছে বাট তাতে ডিবেটেবল কোৱেশ্চনটো কি হোৱাট কাইন্ড অফ এমপ্লয়মেন্ট সিকিউৰিটি নাই সেফটিৰ কথা আছে কাৰণ ইমান জলদি দিবলৈ গলে ট্ৰাফিক ৰোডস এইবিলাকৰ কথা আহে আৰু তাৰ পিছত আপোনাৰ এইবিলাক আমাৰ মানুহখিনি ওয়েলফেয়াৰ কথা আছে ওয়ার্ক লাইফ ব্যালেন্সৰ কথা আছে সেটেটেতে কাম মোৰটো কিটা বেয়া লাগে এটা আপুনি চাওক আমাৰ মানে 31 ডিসেম্বৰ সবৰে নিজৰ ঘৰৰ মানুহৰ লগত লগ কৰিব মন যায় কিন্তু কোনোবাইটো ৰাতি 12টা বজাত 1টা বজাতো অৰ্ডাৰ দিয়ে সো তেতিয়াতো সেই মানুহটো কাম কৰিব লগা হয় ন সো তেনেকুৱা কথা কিছুমান থাকে বাট এনিৱে প্ৰিলিমছ পইণ্ট অফ ভিউ পৰা কুইক কমাৰ্চ কি হয় হেতু টেকনিক্যাল ডেফিনিশনটো আপোনালোকে জানিব লাগে নেক্সট নিউজ ইজ ৰিগাৰ্ডিং ৰাবাৰ প্লান্টেশন ভেৰি ইম্পৰ্টেন্ট প্ৰজেক্ট ইন ৰোড প্ৰজেক্ট বুলি চাৰিটা সবচে ডাঙৰ টায়াৰ ম্যানুফ্যাকচাৰিং কোম্পানী ইণ্ডিয়াত এপোলো সিএট জেকে আৰু এমআৰএফ তেওঁলোকে এটা ইনিচিয়েটিভ লৈছে উইথ ৰাবাৰ বোৰ্ড অফ ইণ্ডিয়া যেটো মিনিষ্ট্ৰি অফ কমাৰ্চৰ এটা মানে হেৰি এন্টিটি সো তেওঁলোকে কি প্ল্যান কৰিছে নৰ্থ ইষ্ট আৰু অসমত মানে নৰ্থ ইষ্ট আৰু ৱেষ্ট বেংগলত ৰাবাৰ প্লান্টেশনৰ এটা 5 বছৰীয়া প্ৰজেক্ট এটা লৈছে আৰু ইয়াৰে বৈশিষ্ট্য আটাইতকৈ বহুত দৰকাৰী কথাটো এটো যে তেওঁলোকে যিবিলাক আমাৰ একাৰতকৈ কম মানে 4 বিঘাতকৈ কম মাটি থকা ফাৰ্মাৰক প্ৰাইমাৰিলি লগাব সো আমাৰ যেটো স্মল এণ্ড মাৰ্জিনাল ফাৰ্মাৰৰ যেটো প্ৰবলেম তেওঁলোকৰ ৰিমিনাৰেশন নহয় বা তেওঁলোকে সাবসিস্টেন্স ফাৰ্মিং কৰি থাকিব লগা হয় সেই বস্তুটো এড্ৰেছ হ'ব সো হেতু ফালৰ পৰা ইম্পৰ্টেন্ট হয় আৰু এটা ইম্পৰ্টেন্ট কথা অসম ইণ্ডিয়াৰ ভিতৰত 4th লাৰ্জেষ্ট ৰাবাৰ প্ৰডিউসিং state তাৰপিছত লাষ্ট নিউজত আছে শাৰ্প পাৱাৰ বেসিক্যালি কি হয় যেতিয়া মানে এখন ওপেন সোসাইটি লাইক সে ইউএসএ সেই ওপেন সোসাইটি হোৱাৰ কাৰণে কি হয় বহুত বস্তু ওপেনলি এক্সেসিবল হয় গুটে পৃথিৱীৰ কাৰণে সেই বস্তুটো মিসইউজ কৰে কিছুমান ক্লোজ সোসাইটি বা কিছুমান মানে এনিমি কান্ট্ৰি কৰিব পাৰে এটা ইয়াত নিউজত এটো আহিছে যে ইৰাণ আৰু ৰাছিয়াই ইউএস ইলেকশনত ইন্টাৰভিন কৰিছে ইন্টাৰভিন কেনেকুৱাকে লাইক মানে ডিসইনফরমেশন স্প্রেড করা যে ডিপ ফেক ভিডিও বা ফেক নিউজ এইবিলাক পাবলিশ কৰিছে ক্যান্ডিডেটস বিলাকৰ যাতে মানুহৰ বেসিক্যালি ডেমোক্ৰেসিটো আন্ডাৰমাইন হয় বা মানুহৰ কনফিউজ কৰবা সো এটো এটা তো বিৰাট ডিস্টৰ্টিং এসপেক্ট অফ ডেমোক্ৰেসি উই নিড টু বি কেয়ারফুল ইন্ডিয়াটো এটো মাজে মাজে ওলাই কেম্ব্ৰিজ এনালিটিকা দেয়াৰ ওয়াজ আনাদাৰ ৰিপোৰ্টস মানে ইন্ডিয়াটো এইবিলাকৰ মানে ইম্প্যাক্ট থাকিব পাৰে বুলি পেপাৰ আহে সো ইউ নিড টু নো দ্য টার্ম ইজ শার্প পাৱাৰ to এটা ইম্পৰ্টেন্ট জোসেফ নায়ে দিছিলে বেসিক্যালি ইট ইজ দ্য পাৱাৰ অফ মানে ক্লোজ সোসাইটিজ টু ম্যানিপুলেট ওপেন সোসাইটিজ সো হেতুটো অবভিয়াসলি চাইনা ৰাছিয়া এনেকুৱা নিচিনা কান্ট্ৰিৰ বা ইৰাণ সিৰাণত হেতু তেওঁলোকে এক্সেস কৰিব পাৰিব সো দ্যাটস ইট ফৰ টুডে কাইলৈ লগ পাম ধন্যবাদ